আজি হৈছে শিৱৰাত্ৰি, হে ৰস্তু শিৱৰাত্ৰি, নমো নমো নাৰায়ণ, নম নমো নমো শিৱ বাবা। তো ভগৱানক চিন্তি বলক আমি ধলপুৰ শিৱ মন্দিৰ যাওঁ। মানে এক বছৰ আগত মই ধলপুৰত গৈছিলোঁ, এতিয়া শিৱ মন্দিৰটো নতুনকৈ বনালে ধুনীয়াকৈ, তাত যাওঁ আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাওঁ যাতে যাতে মোৰ তাৰ সকলোৰে চবৰে মংগল হয়। মানে কিন্তু এটা কথা আহে, মংগল তেতিয়াহে হ'ব যেতিয়া আপুনি চেষ্টা কৰিব, কিবা এটা কামত হাত দিলেহে ভগৱানে চকু মেলি চাব। আৰু তেনেকৈ আমি কেইজনমান ল'ৰাই ৰুম এডিটৰ্ছ আৰম্ভ কৰিছোঁ ৱাল পেপাৰৰ পৰা প্ৰথমতে। তো আপোনাৰ ঘৰত যদি ৱাল পেপাৰ মাৰিব লগা আছে আমাক যোগাযোগ কৰিব, আমি মাৰি দিম। আৰু এতিয়া মন্দিৰ যোৱাৰ আগতে এনেকুৱা এজন মানুহ যিজনে চেষ্টা কৰি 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 ধনী হ'ল, সেই মানুহজনৰ মানে ওচৰত গৈ পিনে এটা সেই লৈ আহোঁ। তো এয়া চাওক, এইবিলাক পাইপ যি থাকে আপোনালোকৰ বাথৰুম চাথৰুম ব্যৱহাৰ কৰে, এইবিলাক পাইপ ক'ত বনাই বুলি ভাবিছে এজন অসমীয়া মানুহে বনাই বায়াটা চাৰিআলি দোষটো। তো এই চিষ্টেমত প্লাষ্টিক বনোৱা হয়। এয়া বাবু আছে, বাবু হৈছে এই কোম্পানীটোৰ মালিকৰ ল'ৰা ন, কি নাম তোমাৰ? কৃষ্ণাংশু ডেকা। কৃষ্ণাংশু, এই টাইপৰ কিছুমান গুড়া আহে বাহিৰৰ পৰা এই কোম্পানীটোত, এনেকুৱা প্লাষ্টিকৰ গুড়া। তাৰপিছত এটা এই বস্তাবিলাক আছে, এই বস্তাবিলাকত কেলছিয়াম আছে। কেলছিয়াম মানে মাৰ্বল পাউডাৰ, মাৰ্বল পাউডাৰ বুলি কয় ন। এতিয়া এই সকলোৰে গুড়াবিলাক এনেকৈ মিক্স কৰি পিনে এই মালটোত দিলে আমাৰ পাইপ বোম বোম ওলাই আহে। চাওক, এই কোম্পানীৰ যিজন মালিক অসমীয়া মানুহ এজন, তেখেতৰ ষ্টৰিটো বহুত ইণ্টাৰেষ্টিং। তেখেতে বহুত চেষ্টা কৰি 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 আজি বহুতক খুৱাব পৰা হ'ল। তো এনেকুৱাকৈ আপোনাৰ পাইপ ওলাই আহিব। এই পাইপে আমি ব্যৱহাৰ কৰোঁ, দমকলৰ পাইপ হওক কি কিবাহৰ পাইপ হওক, চব প্লাষ্টিকৰ পাইপ বেছিভাগ খেবাৰাই। ডাঙৰ সৰু কৰিব পাৰি নহয় একদম? অঁ, ডাঙৰ সৰু কৰিব পাৰি, এইটো চাইজটো চেঞ্জ কৰিব লাগিব। পানী ওলাই আছে কাৰণ মস্ত বহুত বেছি গৰম হৈ আছে। আৰু এই পাইপডাল কাটি দিব লাগে 20 ফুটত, যদি কাটি নিদিয়ে পাইপডাল ওলাই থাকিব, ওলাই থাকিব। এতিয়া বলক এই কোম্পানীটোৰ মালিকজনৰ লগত কথা পাতোঁ যে তেখেতে কেনেকৈ বনালে এই বিখ্যাত কোম্পানী। গুড়াখিনিৰ পৰা প্ৰায় আধা ঘণ্টাৰ ভিতৰত এইডাল সৃষ্টি হৈ গ'ল এই পাইপ। আৰু এইটো আমাৰ অসমৰ বায়েটা চাৰিআলিত হয়, বায়েটা চাৰিআলিত এইটো ফেক্টৰী আছে ডাঙৰ। আৰু ভাল লগা কথা, এইটো হৈছে এজন অসমীয়া লোকৰ মানুহৰ মানে ফেক্টৰী। আৰু এটা বস্তু দেখাওঁ, প্ৰিণ্টটো কেনেকৈ হয়। এই ওপৰত এনেকৈ এই চকাটো ঘূৰি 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 প্ৰিণ্ট হয় এই মেচিনটোৰে। এইটো দেখালোঁ আপোনালোকক পাইপ বনোৱা ফেক্টৰী। আৰু এতিয়া ফেক্টৰীৰ মালিক এখেত আছে, এখেতৰ লগত কথা পাতিম কেনেকৈ এখেতে এটা ফেক্টৰী বনালে। আমাৰ অলপ যাতে বাহিৰত যাওঁ। তো তাতটো নিৰ্মাণ হয় সেইটো ফেক্টৰী, আৰু ষ্টক আছে এইটো ইমান ডাঙৰ, বহুত দূৰলৈকে আছে এইটো ষ্টক। এই টাইলছৰো ষ্টক আছে, এই তালৈকে এটি যিমান বৰ দেখিছে ইয়াত টাইলছৰো ষ্টক আছে, লগতে ওপৰত পাইপৰ ষ্টক আছে। আৰু এয়া আছে পিংকী বাস, মানে মালিকিনী হয় ইয়াৰে। তো এতিয়া মেইন মালিকক সুধোঁ কেনেকৈ এইটো আৰম্ভ কৰিলে, এই আইডিয়াটো ক'ৰ পৰা পালে, বা এনেকুৱা টাইপৰ বিজনেছ অসমীয়াবিলাকে কেনেকৈ ষ্টাৰ্ট কৰিব পাৰি পিনে মানে ধনী মানুহ হ'ব পাৰে। বলক, আৰু এইটো হৈছে, আৰু এইখনে এখেতৰ দোকান, বি ডি এণ্টাৰপ্ৰাইজ হাৰ্ডৱেৰ দোকান। মানে এখেতে পাইপ যদিও বনায়, অনলি পাইপৰ দোকান নহয়, ইয়াত চব পায়। ঘৰ এটা বনাবলৈ যিমান বস্তু লাগে চব বস্তু ইয়াত পায়। মানে সোমাই আহিলোঁ, ৱাও মজা দেখোনে, তোমালোকৰ দোকানখন মজাই ভাই। তো এইবিলাক মই এইকাৰণে দেখাওঁ যাতে অলপমান ব্যৱসায়মুখী কৰিব পাৰোঁ মানুহখিনিক, যোনে মোৰ ভিডিঅ' চাই আমি চকচো অলপমান এই লাইনত। এতিয়া দাদা বাইদেউ, মই এলা বিজনেছৰ কথা যদি পাতোঁ, মানুহে ভাবে কি এনেকুৱা টাইপৰ ফেক্টৰী বা কাবেত অলপ মাৰোৱালী মানুহ বা অসমীয়া মানুহে কৰিব নোৱাৰে, এইটো আপুনি কি কয়? মানে মই জানাত আৰু, মানে যেতিয়া কলেজত পঢ়ি আছিল, কলেজ কমপ্লিট কৰি কিনে মানে আৰম্ভ কৰিছে বিজনেছ, তেওঁ 60,000ৰ পৰা মই জানো আৰু এই বিজনেছখন ষ্টাৰ্ট কৰিছিলে। ভগৱানৰ আশীৰ্বাদত আৰু ৰাইজৰ মৰম ভগৱানৰ আশীৰ্বাদত আজি ইমানখিনি মানে আমি মানে কৰিবলৈ সক্ষম হৈছো। আপোনালোকৰ এনে ষ্টাফ কিমানমান আছে? 28 মান থাকিব আৰু। তো প্ৰায় 20জনতকৈ বেছি মানুহৰ মানে ফেমিলি চলি আছে এইটো ফেক্টৰীৰ পৰা। আৰু ক'লোৱে যে এজন অসমীয়া মানুহে প্ৰায় 60,000 টকাৰে 11 চনৰ পৰা আজিলৈকে যিখিনি কৰিলে, এইটো মানে বহুত শলাগ ল'বলগীয়া। আৰু মই দেখাই দিলোঁ এইটো মস্ত ডাঙৰ এটা মানে বায়াটা চাৰিআলিত হাৰ্ডৱেৰৰ দোকান, ইয়াত আপুনি ঘৰ বান্ধিবলৈ ব্যৱহাৰ কৰিব লগা চব বস্তু পাব চব। এতিয়া বলক বাইদেউহঁতৰ অলপমান ঘৰ ঘৰত চাহ একাপ খাই আহি আৰু মন্দিৰে যাওঁ ধুনীয়াকৈ আজি শিৱ পূজা চলো। আৰু এতিয়া লাইটৰ ডিপাৰ্টমেণ্টত আহিছোঁ, এইখন হৈছে সম্পূৰ্ণ লাইটৰ দোকান এখেতৰ, চব লাইটবিলাক আছে। আৰু সৌ লাইটটোৰ কালাৰ মোবাইল দি চেঞ্জ কৰিব পাৰি। মোবাইল দি মই জীৱনত বহুত ফেন দেখিলোঁ, এইখনৰ দৰে ফেন ভাই দেখা নাই। ডিমা এন ফেন আমাৰ এচি যি ব্লোৱাৰ থাকে, এই ব্লোৱাৰৰ দৰে কাম কৰে এইখন ফেনে এখন মানে। আৰু এইটো ঘূৰিও আছে দেখিছে ভাই, মইতো লৈ যাম। নট অনলি ফেন, দিছ ইজ অলছো এ লাইট, ব্লেডলেছ ফেন বুলি কয়। আৰু মোক বোলে এটা গিফ্ট দিব, কি গিফ্ট দিবা? এইটো ফেন, এইটো বস্তুটো আল্টিমেট লাগিছে মোৰ ভিডিঅ'বিলাকত আজি দেখি থাকিব পাৰিব। আৰু আপোনালোক যদি লাগে, আপোনালোকক লাগে বা এটা চাৰিআলিত বি ডি এণ্টাৰপ্ৰাইজ আহি যাব, মোৰ নাম ক'ব, ডিস্কাউণ্ট দিব। এখেতে মানে সাম্ৰাজ্য বনাই থৈছে। এইফালে গ্লাছৰে এইটো ডিপাৰ্টমেণ্ট, সেইটো লাইটৰ তলত আছিল টাইলছৰ, দে আৰু পাইপৰ ডিপাৰ্টমেণ্টবিলাক চব অনলি গ্লাছৰে ছেকশ্যন মানে। ভাল
বিজনেস কৰিছি হিব বাবা চিন্তি যাতে জীৱনত এনেকুৱা বিজনেসম্যান নহয় কিবা যদি হ'ব পাৰো যিটো বস্তু মানে সাকসেস হয় আৰু আৰু এতিয়া এখেতৰ ঘৰত এক কাপ চাহ খাই আৰু এইটো এখেতৰ ঘৰ চাওক ৱাও হাইডুৰৰ দোকানী এজনৰ ঘৰটো কেনেকুৱা হ'ব চাব ইচ্ছা কৰে নেকি এখেতে ঘৰটো এনেকুৱাকে বনাইছে চাওক সেইফালেৰে সোমাই আহিয়ে ইয়াত এটা ধুনীয়া মন্দিৰ আছে সেৱা কৰিলোঁ আৰু এইটো মন্দিৰ চাওক মই বাৰু ভিতৰত নোসোমাওঁ তাৰপিছত মন্দিৰৰ কাষতে এইফালে বাথৰুম লেট্ৰিন নেকি এইটো নেকি এইফালে এখন বাৰান্দা আছে অ' বাৰান্দা আছে চৰি এইফালে বাৰান্দা আছে ধুনীয়া আৰু এই বাৰান্দাৰে ফেক্টৰীটো চাই থাকিব পাৰে মই যি ফেক্টৰীটো দেখাইছোঁ এইটো ফেক্টৰী আৰু তাৰপিছত সোণাৰ সোণাৰ এনেকুৱা ডুবাই ডুবাই টাইপত বনাইছে এইবিলাক তো আৰু এইখিনি হৈছে ডাইনিং এৰিয়াখিনি এনেকৈ বনাইছে মানে ধুনীয়া টাইপত চাব পাৰে আৰু এইটো হৈছে আমাৰ বাবুটোৰ ও ডাঙৰ চাকৰিলৈ তাতে যাই গ'লেও দেখা পাব কোনোবা ধৰক মাল্টিনেশ্যনেল কোম্পানীত চাকৰি কৰে কিন্তু অসমত বিজনেছ কৰি যদি ইমান সেই হয় তেতিয়া মানে মানুহ ইনস্পিৰেশ্যন পায় যে ইয়েছ বিজনেছ কৰিব পাৰি কাৰণ চাকৰি সকলোৱে আই এছ টু চব সকলোৱে পাব নে না ইয়েছ বিজনেছ চেষ্টা কৰিলে সকলোৱে কৰিব পাৰে যদি অলপ সেই থাকে তে আৰু দে থিয়াৰ পৰাই ভিডিঅ'টো শেষ কৰোঁ এয়া হৈছে ওপৰৰ শেষৰ অকলৰ ৰুফ গাৰ্ডেন ইয়াৰ আপোনালোকে শেষ মানে য'ত আহিছিলোঁ তাত যাওক শিৱৰাত্ৰি দাদা হৈ দিয়ক বিডি এণ্টাৰটেইনমেণ্ট পুনৰ একবাৰ দেখাই দিলোঁ বাই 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 মাইনা আহি পালোঁ আহি পোৱা মানে আহি মানে পোৱা নাই এই চাইনিক লৈ ল'লোঁ আজিৰ পৰা এক বছৰ আগত ধলপুৰ শিৱ মন্দিৰ এয়ে দেখাইছিল আৰু শিৱ মন্দিৰটো কমপ্লিট হোৱাৰ পিছত ইহঁতৰ কমিটিৰ তৰফৰ পৰা মাতিলে এতিয়া যাম কালি মামা আহিব ন মামা মানে আমাৰ সকলোৰে মামাৰ কথা কৈছোঁ হিমন্ত মামা এতিয়া হিমন্ত বিশ্ব শৰ্মাৰ ড্ৰিম প্ৰজেক্ট ধলপুৰ প্ৰকল্প হৈ পিনে আমি ধলপুৰ শিৱ মন্দিৰ যাম চলো আৰু ইয়াৰ পৰা বহুত মানুহ এভেকশ্যন কৰিছে গম পাইছে আৰু সেই ঠাইখিনিত ইয়াত কি কৰিছে এতিয়া গোশালা বা সেই ৰাজস্থানৰ পৰা গৰু আনিছে কিবা আনিছে ইয়াত মানে গৰু সুতিৰ গাখীৰ কাৰণ মানে আৰু মামাৰ ভায়েক আৰু মামাৰ ভায়েকে ইয়াত এছ পি আছিল না আছিল এতিয়া নাই এতিয়া নাই আৰু এই ৰাস্তাটো নতুনকৈ বনাইছে এই ৰাস্তাটো ডাইৰেক্ট গৈ পিনে গুৱাহাটীত লাগিব উত্তৰ গুৱাহাটীত যিখন নতুনকৈ ব্ৰিজ বনাই আছে এই ব্ৰিজখনত মানে এইফালে এইবিলাক যে হাজাৰ হাজাৰ বিঘা মাটি দেখিছে চব বেদখল হৈ আছিল এতিয়া মানে ইয়াত খেতি প্ৰকল্প আৰম্ভ চব কোনটো ৰাস্তা কোনটো তিনিটা ৰাস্তা আছে ধূলা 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 তো এনেকৈ পথাৰৰ মাজে মাজে গৈ আছোঁ সেই আগত আছে ধলপুৰ মন্দিৰটো মজা লাগিছে সেইবিলাক হৈছে চব মাকৈ খেতি মানে ইয়াত যিমান এৰিয়া আছে চব এৰিয়া প্ৰকল্পৰ হাতত এতিয়া ইয়াৰ পইচাবিলাক কি কৰিব এইটোৰে আমাৰ ল'ৰা ছোৱালীবিলাকৰ দৰমহা দিয়াৰ ক্ষেত্ৰত ব্যৱহাৰ হৈ আছে আচ্ছা ইয়াতে আমাৰ প্ৰায় বৰ্তমান 304 গৰাকী থলুৱা যুৱক যুৱতী নিযুক্ত হৈ আছে বিভিন্ন কৃষি কৰ্মত আচ্ছা আচ্ছা এই চাওক গাড়ী কেনেকৈ গৈছে জান তাৰ জানৰ গাড়ী হে নাই ৱাও ৱাও তো চিনেমাত থকা যেন লাগিছে মোৰ মজা লাগিছে তাক মই তক্কত দিম চাব পিছৰ পৰা যদি এটা ড্ৰোন শ্বট ল'ব পাৰিলোঁ হয় এই ধূল ধূ হা বা দিয়ক মন্দিৰ পালোঁ বলক আৰু আজি হিমন্ত বিশ্ব শৰ্মাৰ মাতৃও আহিব আৰু এই প্ৰকল্পৰ মাজে মাজে কেম্প আছে যেনেকৈ এইটো এটা কেম্প আৰু তাতে এটা কেম্প টোটেল কেম্প এনেকুৱা কেইটা আছে আমাৰ টোটেল আমাৰ 5টা কেম্প আছে আমি বৰ্তমান যিটো কেম্পত আছে এইটো তিনিয়ন কেম্প হোৱা জে চি বিৰে ইয়াত পুখুৰী খান্দি আছে এইবিলাক অঞ্চল চব পুখুৰী হ'ব নাম দিছে অমৃত সৰোবৰ ইয়াৰ পৰা মাছ মানে বিক্ৰী কৰা হ'ব যেনেকৈ বৰ্তমান গৰুসুতিৰ দৈ তেনেকৈ কেইদিনমান পিছত গৰুসুতিৰ মাছো হ'ব এই পূৰা কামত লাগি আছে আপোনালোকৰ যদি কাৰোবাৰ হেলিকপ্টাৰ আছে এতিয়া হেলিপেড বনাই আছে হেলিকপ্টাৰত আহি পিনে প্ৰকল্প চাব পাৰিব বা ধলপুৰ মন্দিৰ চাব পাৰিব আপোনাৰ নাইটো শুনি দিয়া চৰকাৰী মানুহবিলাক আহে মই কিনিম ৰ আহি পালোঁ আমি শিৱ মন্দিৰ এতিয়া পোন প্ৰথমতেতো মোৰ গাড়ীখন চাওক চ' গেটখনতো আগৰে আছে কিন্তু ভিতৰৰ পিনে সকলো চেঞ্জ হৈ গৈছে এক বছৰৰ ভিতৰত পূৰা হুলি আহি চেঞ্জ হৈ গৈছে ঠাইখিনিৰ মাই গড ইয়াৰ পৰা চাওক সেইবিলাক অতি ঠেলা বনাইছে
এইবিলাক ঘৰ বনাইছে, পূজাৰী ঘৰ আছে, এইবিলাক এই প্ৰসাদ ঘৰ আছে, এক বছৰ আগতে কৈ নাছিল। এইটো পাকঘৰ, এইটো ষ্ট'ৰ ৰুম, এইটো ঘৰ, আৰু এইটো হৈছে নতুন মন্দিৰ। এক বছৰৰ ভিতৰত কমপ্লিট কৰি ওলোৱা কি ধুনীয়া মন্দিৰ। এতিয়া আজি মানে পুৰণা মন্দিৰৰ পৰা ভগৱান নতুন মন্দিৰত আহিব। তো ডিম্পু ঢলপুৰ মন্দিৰ বুলি বাৰী বা মোৰ ডেচিশ্যনতো লিংক থাকিব, মোৰ আগৰ ভিডিঅ'টো চাব। ইয়াত অহা মোৰ কি ইমোশ্যন জড়িত হৈ আছে এই ঠাইখিনিৰ লগত গম পাব। একোৱেই নাছিল এক বছৰ আগতে, এতিয়া ইমান কিবা বনাই পেলালে। হৈছে ব্ৰহ্মপুত্ৰ নদী, এনেকৈ নদীটো বৈ গৈছে আৰু এইফালে চন্দ্ৰপুৰ আছে, সেইটো পাৰে চন্দ্ৰপুৰ। মানে ক'ব গ'লে আমি গুৱাহাটীৰ একদম কাষতে আছোঁ। তো নদীটো পাৰ হৈ আহিলে মন্দিৰটো পাই। তো আহক আপোনালোকে ঢলপুৰ শিৱ মন্দিৰলৈকে, নেটত মাৰি দিলেও, গুগল মেপত মাৰি দিলেও পাই যাব। কিছ ওম শিৱ বাবা। এতিয়া ইয়াত মন্দিৰ ঘৰ গৃহ ল'লে আজি। নতুন মন্দিৰৰ কাৰণে ঘণ্টাও আহি গ'ল। বাপৰে, ইমান ডাঙৰ ঘণ্টা, এনেকৈ হৈছে না 53 কিলোগ্ৰামৰ। তো আজি এইখিনি হ'ব, মানে 17 ফেব্ৰুৱাৰীত এইখিনি হ'ব, আৰু কালি এইখিনি হ'ব। এনেকৈ আমি মন্দিৰটো চালোঁ, আৰু এতিয়া হিমন্ত বিশ্ব শৰ্মা ছাৰৰ মাক আহিব মানে, তো সেইবাবে পুলিচ চুলিচ দিছে। এতিয়া কেতিয়া আহিব? হিমন্ত বিশ্ব শৰ্মাৰ মাকো আহি পালে, এতিয়া ইয়াতে তেখেতে সেই কৰিব, উদ্বোধন কৰিব বুলি ক'ব পাৰি আৰু। আৰু এতিয়া ভোগ দিব। ভোগ দিয়া এইবিলাক চব নতুন হয়, কাৰণ মন্দিৰটোৱে যদিও পুৰণা, চব নতুনকৈ বনাইছে আৰু। আৰু এনেকৈ মন্দিৰত সেৱা কৰি আমি ওলাই আহিলোঁ। এতিয়া আমি অবুলু নমস্কাৰৰ ঘৰত গৈ আছোঁ। অবুলু নমস্কাৰত আহি আছে গাড়ীৰে, সিহঁতৰ তাতে ঘণ্টা। তো সকলো কওঁ আমি অবুলু অবুলু নমস্কাৰ। আৰু এই আহি পালো, অবুলু নমস্কাৰ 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 নমস্কাৰ, এইটো ঘৰে দেখি থাকো, নমস্কাৰ নমস্কাৰ। বহুত বেছি ভাল লাগিছে ফাইনেলি আহিলে। আৰু চব কিমান কিৰে ভাত দিছে? ঘৰৰ শাক পাচলি আনি আছে। তো শেষ ভিডিঅ'টো পুনৰ একবাৰ শিৱৰাত্ৰিত সকলোকে বহুত বহুত শুভেচ্ছা থাকিল।